নমস্কাৰ আপুনি চাই আছে দ্ৰুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী 2023 বৰ্ষৰ ৰাজ্যৰ সৰ্বোচ্চ সামৰিক বঁটা ঘোষণা 10 ফেব্ৰুৱাৰীত ৰাজ্যপাল উপৰাষ্ট্ৰপতিয়ে প্ৰদান কৰিব এই বঁটা ন্যায়াধীশ ৰঞ্জন গগৈক প্ৰদান কৰা হ'ব অসম বৈভৱ বঁটা সংবাদ মেলযোগে ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ৰাজ্যৰ 4জন ব্যক্তিলৈ অসম সৌৰভ বঁটা কিষাণ চান্দ নাৰিয়ান এলভিছ আলী হাজৰিকা হিমা দাস নাদিৰাম দেউৰীলৈ আগবঢ়োৱা হ'ল এইবাৰৰ অসম গৌৰৱ বঁটা আনহাতে 17 গৰাকী লোকলৈ আগবঢ়োৱা হৈছে অসম গৌৰৱ বঁটা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদ মেলযোগে প্ৰকাশ কৰিলে বঁটা প্ৰাপকৰ নাম আজি মহিলা মাঘ ৰাজ্যৰ প্ৰতিটো মঠ মন্দিৰত ভক্তৰ ভিৰ নিজৰ লগতে পৰিয়ালৰ মংগল কামনাৰে নেদেখাজনৰ ওচৰত সেৱা জনাৰে ৰাইজে মাঘ বিহুৰ লগত সংগতি ৰাখি ঠায়ে ঠায়ে অনুষ্ঠিত হয় পৰম্পৰাগত খেল ধেমালি সুদীৰ্ঘ 9 বছৰৰ পাছত অনুষ্ঠিত মৰিগাঁৱত আহত কৰি ঐতিহাসিক মহযুঁজ ডক্টৰ শৰ্মা কেবিনেটৰ মহযুঁজৰ অনুমতিৰ পাছত মহযুঁজিবলৈ আহিল গোৱালসকল মহযুঁজৰ শুভাৰম্ভণি কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰহাৰ দেওবালিত পৰম্পৰা ৰক্ষা কৰি অনুষ্ঠিত হ'ল মহযুঁজ একেৰাহে 17 মিনিট 54 ছেকেণ্ড যুঁজিলে দুটা গৰলীয়া মহে প্ৰচণ্ড শীতকোণেওছি মহযুঁজ চাবলৈ ওলাই আহিল ৰাইজ কেৱল ঐতিহাসিক আহত গুৰিতে নহয় শিৱসাগৰৰ ঐতিহাসিক ৰংঘৰৰ কাষতে থকা ৰূপহী পথাৰত অনুষ্ঠিত কৰা হৈছে মহযুঁজ 10 জোৰা মহৰ যুঁজে কপালে ৰংঘৰৰ গাতে লাগি থকা ৰূপহী পথাৰ মাঘ বিহুৰ লগত সংগতি ৰাখি অবিভক্ত শিৱসাগৰ জিলাৰ গৰিয়া পথাৰ গাঁৱত ৰাইজে অনুষ্ঠিত কৰিলে পৰম্পৰাগত খেল ধেমালি দুদিনীয়া কাৰ্যসূচীৰে পথাৰত আয়োজন কৰা হ'ল খেল ধেমালি অনুষ্ঠানৰ চকুত কাপোৰ বান্ধি হাঁহ ধৰা খেল খুটাত বগুৱা টেকেলি ভঙা ৰচিতনা খেল খেলি ৰাইজৰ উল্লাস উদলি মুদলি হৈ পৰিছে ঐতিহাসিক ৰংঘৰৰ বাকৰিত মাঘ বিহু উপলক্ষে অনুষ্ঠিত কৰা হৈছে চতুৰ্দশ ৰংপুৰ মেলা তাই আহোম যুৱ পৰিষদৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে ৰংপুৰ মেলা ভিন্ন জনগোষ্ঠীয় নৃত্য পৰম্পৰাগত খেল ধেমালি প্ৰদৰ্শন মেলাত অনুষ্ঠিত কৰা হৈছে মহযুঁজ ৰঙাপুৰত ভোগালী বিহু উদযাপন খেল ধেমালিৰ লগতে সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন অসমীয়া জাতীয় ঐক্য মঞ্চই ৰঙাপুৰা ইউনিয়ন থিয়েটাৰ ক্লাবৰ বাকৰিত অনুষ্ঠিত কৰে ভোগালী বিহু ভোগালীৰ পৰম্পৰাগত খেল ধেমালিত অংশগ্ৰহণ কৰি উৎফুল্লিত হৈ উঠে ৰাইজ মানৱতা আৰু ভাতৃত্ববোধৰ নিদৰ্শনেৰে হাজত মণিকুৰ উৎসৱ সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত 1992 চনৰ পৰাই উদযাপন কৰি আহিছে এই উৎসৱ পহিলা মাঘৰ প্ৰতি দিনটোতে প্ৰতি বছৰে উদযাপন কৰা হয় এই উৎসৱ পুৱামকাৰ পৰা হয়গ্ৰীব মাধৱ মন্দিৰলৈকে শোভাযাত্ৰা ৰাইজৰ বৰপেটাকে ধৰি শতাধিক সত্ৰত আজি বৰদমাহী পালন সত্ৰীয়া পৰম্পৰাৰে বৰপেটা সত্ৰত আজিহে প্ৰজ্বলিত হ'ল মাঘৰ মেজি বৰপেটা সত্ৰত সেৱা জনাবলৈ সমাগম ঘটিল বহু ভক্তৰ পুহৰ সংক্ৰান্তিৰ পৰা 4 মাঘলৈ বৰপেটা সত্ৰত 5 দিনীয়াকৈ পালন কৰা হয় মাঘৰ দমাহী প্ৰচণ্ড শীতে কঁপাইছে ৰাজ্য মহানগৰী গুৱাহাটীত ন্যূনতম উষ্ণতা 11 ডিগ্ৰী উজনি ডিব্ৰুগড় তিনিচুকীয়া যোৰহাট আৰু জিলাটো ঠাণ্ডাৰ প্ৰকোপ নামনি অসমতো শীতৰ প্ৰকোপৰ লগতে প্ৰচণ্ড কুঁৱলী পৰা পৰিলক্ষিত হৈছে ৰাজ্যত পাতলীয়া বৰষুণ হোৱাৰ সম্ভাৱনা শীতৰ প্ৰকোপত ব্যাহত মহানগৰীৰ জনজীৱন শীতৰ পৰা বাচিবলৈ জুইৰ উম ললে মহানগৰীৰ খানাপাৰাৰ অস্থায়ী ভোগালী মেলাৰ সন্মুখত জুই পোৱালি ব্যৱসায়ীসকলে পূৰ্বতকৈ অধিক ঠাণ্ডা পৰিছে বুলি জনালে ব্যৱসায়ীসকলে পহিলা মাঘ এফালে ডাঠ কুঁৱলীৰ আচ্ছাদন আনফালে মা কামাখ্যা ধামত ভক্তৰ সমাগম প্ৰচণ্ড শীতকোণে অচি আশীষ ল'বলৈ ভক্তৰ ভিৰ মা কামাখ্যা দেৱালয়ত ইফালে পহিলা মাঘ উপলক্ষে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ মঠ মন্দিৰৰ লগতে মহানগৰীৰ গণেশ মন্দিৰতো পৰিলক্ষিত হৈছে ভক্তৰ ব্যাপক সমাগম সকলো মঠ মন্দিৰত পুৱাৰে পৰা ভক্তৰ লানি নিচিগা সোণ লোৱা পৰিলক্ষিত হয় কুশল মংগল কামনাৰে নেদেখাজনৰ আশীষ বিচাৰিলে ৰাইজে পহিলা মাঘ উপলক্ষে মহানগৰীৰ মঠ মন্দিৰসমূহত ভক্তৰ ব্যাপক ভিৰ পৰিলক্ষিত হ'ল লাচিত নগৰৰ হনুমান মন্দিৰতো ভক্তৰ দীঘলীয়া শাৰী পৰিয়ালৰ কুশল মংগল কামনা কৰি হনুমান মন্দিৰলৈ আহিল অজস্ৰ ভক্তপ্ৰাণ লোক লোকাৰণ্য নলবাৰীৰ গোৱাৰ দল হাতীকুছিৰ জয় হৰি পিতাৰ থান তিহুৰ জয় হৰি পিতাৰ থানত অনুষ্ঠিত হৈছে 31 সংখ্যক ধৰ্মীয় সভা মহোৎসৱ প্ৰতি বছৰে পহিলা মাঘত জয় হৰি পিতাৰ থানত অনুষ্ঠিত হৈ আহিছে গৰখীয়া সেৱা অনুষ্ঠান এই অনুষ্ঠানত 108 গৰাকী গৰখীয়া সেৱা কৰা হয় মাঘ বিহুৰ পৰম্পৰা ৰক্ষা কৰি কংক্ৰিটৰ মহানগৰীটো দেখিবলৈ পোৱা হ'ল পৰম্পৰাগত খেলৰ সমাহাৰ কাহিলিপাড়া বিষ্ণুৰাভা উদ্যানত অনুষ্ঠিত কৰা হয় বিভিন্ন পৰম্পৰাগত খেল ধেমালি এডাল কলগছ বগাবলৈ বিষ্ণুৰাভা উদ্যানত বিভিন্ন জনৰ ভিৰ আহৰ পিছে পিছে দৌৰিলে এজাক কিশোৰ যুৱতী মহিলা মাঘ বিহুৰ লগত সংগতি ৰাখি ধেমাজিৰ সিসিবৰ গাঁৱত পৰম্পৰাগত খেল ধেমালি প্ৰতিযোগিতা সিসিবৰ গাঁও বৰসুকৰ যুৱকসকলৰ প্ৰচেষ্টাত প্ৰথমবাৰৰ বাবে দিনজোৰা কাৰ্যসূচীৰে ভোগালী উৎসৱ উদযাপন টেকেলি ভঙা চকী খেল সামুচত মাৰ্বল লৈ দৌৰা মটন খোৱা আদি বিভিন্ন খেলৰ আয়োজন হাজুৰ শ্ৰী শ্ৰী হয়গ্ৰীব মাধৱ মন্দিৰৰ বাকুৰিত অনুষ্ঠিত ঐতিহাসিক বুলবুলি যুঁজত জয়লাভ কৰিলে চেনাইটি নামৰ বুলবুলি চৰাইটিয়ে তীব্ৰ প্ৰতিদ্বন্দ্বিতাৰ অন্তত হে হাঁহি মাৰিলে ভৰালি তুলা ফৈদৰ বুলবুলিটোৱে চেনাইটি নামৰ বুলবুলি চৰাইটো বিশ্বজিৎ বিশ্বাস নামৰ লোকজনৰ গোভা দেউৰজাৰ ঐতিহাসিক জোনবিল মেলাৰ পূৰ্বে বিনিময় প্ৰথাৰে উজলি উঠা আন এক মেলা জাগিৰোদৰ হিলছাঙত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে ঐতিহাসিক হিলছাং তিৱা খোলা দেউৰজাৰ উদিপুৰ মেলা মেলাত পাহাৰৰ পৰা নামি অহা মামা মামীসকলে ভয়ামৰ লোকৰ সৈতে কৰে বিনিময় প্ৰথা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে জাগিৰোদতো প্ৰচণ্ড শীতৰ প্ৰকোপ ডাঠ কুঁৱলী দূৰ কৰিবলৈ দূৰ দূৰণিৰে চকুৰে মনিব নোৱাৰা পৰিৱেশ ঠায়ে ঠায়ে শীতৰ পৰা ৰক্ষা পাবলৈ জুইত আমেজ লৈছে বিভিন্নজনে মাঘৰ প্ৰথম দিনটোতে ৰাজ্যৰ আনন্দ প্ৰান্তৰ লগতে গোসাইগাঁৱত পৰিছে প্ৰচণ্ড শীত হাড় কপোৱা জাৰে বিধ্বস্ত কৰিছে জনজীৱন অহা 18 জানুৱাৰীৰ পৰা বাক্সাৰ কোন খাতাত অনুষ্ঠিত হ'ব ভাৰত ভূটান বন্ধুত্ব মেলা সম্প্ৰীতিৰ বাণী বিলাবলৈ আকৌ আহিব ভুটিয়া কুমাৰ কুৰমালগা কোন খাতাৰ ঐতিহাসিক 72 সংখ্যক মাঘ মেলাৰ সৈতে সংগতি ৰাখি আয়োজন কৰা হৈছে মেলাৰ ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈছে মেলাৰ প্ৰস্তুতি বছৰেকৰ বিহু বুলি ঐতিহাসিক ঢেকিয়াখোৱা বৰনামঘৰত দৰ্শনাৰ্থীৰ অজস্ৰ ভিৰ পৰিলক্ষিত হৈছে ভোগালীৰ আনন্দ স্ফূৰ্তিৰ মাজতে নামঘৰত সেৱা ললে ভক্তিপ্ৰাণ ৰাইজে আশীৰ্বাদ বিচাৰিলে নিজৰ লগতে সমাজৰ কল্যাণৰ হকে কৰ্তব্যৰ খাতিৰত বছৰেকৰ বিহু দিনটোত পৰিয়ালৰ পৰা আঁতৰত থকা নগাঁৱৰ যান-বাহন আৰক্ষীৰ এজন জোৱানে ডিঙিত বিহুৱান লৈ যান-জঁট নিয়ন্ত্ৰণ কৰা দৃশ্য আকৰ্ষিত কৰিলে ৰাইজক চন্দন বৰদলৈ নামৰ জোৱানজনে মাঘ বিহুৰ দিনটোত ডিঙিত বিহুৱান ওলমাই ব্যস্ত থাকিল যান-জঁট নিয়ন্ত্ৰণত পহিলা মাঘৰ পুৱাই উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰত ভিৰ কৰিলেহি অগণন তীৰ্থযাত্ৰীয়ে প্ৰভুৰ দৌল গোবিন্দৰ আশীষ ল'বৰ বাবে শাৰী পাতিলে ভক্ত দৰ্শনাৰ্থীয়ে পৰিয়াল তথা ৰাইজৰ হৈ দৌল গোবিন্দ মন্দিৰত আঁঠুলৈ প্ৰাৰ্থনা কৰিলে শুভ মংগলময় দিনৰ বাবে গোসাইগাঁৱৰ জগতগুৰু শ্ৰী শ্ৰী শংকৰদেৱ শাখা সত্ৰত মেজি প্ৰজ্বলন বৰপেটা সত্ৰৰ লগত সংগতি ৰাখি পহিলা মাঘত মেজি প্ৰজ্বলন কৰে ৰাইজে বিশ্ব শান্তিৰ বাবে আই মাতৃসকলে নামঘৰত কৰে নাম প্ৰসংগ ইয়াৰ পিছতে মহিলাসকলৰ মাজত অনুষ্ঠিত হয় বিভিন্ন খেল ধেমালি ভোগালী বিহুৰ পৰম্পৰা ৰক্ষাৰ মাজেৰে লখিমপুৰৰ পিঠাগুৰি ৰাইজে দিব বিচাৰিছে এক ইতিবাচক বাৰ্তা বিহুৰ এদিনৰ পাছতে পেলনীয়া সামগ্ৰী আৰু আৱৰ্জনাৰে প্ৰস্তুত কৰা অৰ্ধ শতাধিক মেজি দাহ কৰি পৰিৱেশ সুৰক্ষাৰ সুন্দৰ বাৰ্তা দিলে আয়োজকসকলে গুৱাহাটীত এছটিএফৰ জালত দুৰ্ধৰ্ষ মাওবাদী নেতা আইএছবিটিৰ পৰা গ্ৰেপ্তাৰ আমিৰুদ্দিন ওৰফে সুনীল নামৰ মাওবাদীটোক বৰাক আৰু ডিব্ৰুগড়ত মাওবাদীৰ হৈ কাম কৰিছিল আমিৰুদ্দিনে পত্নী নিৰ্মলা বিশ্বাসো মাওবাদী নেত্ৰী বুলি জানিব পৰা হৈছে বিয়লি আমিৰুদ্দিনক হাজিৰ কৰোৱা হ'ব হয় আদালতত বৰাগাঁও সঞ্চালকৰ পিতৃকন্যা হত্যাকাণ্ডৰ তদন্ত অব্যাহত আৰক্ষীৰ হাতত বনজিৎ দাসৰ মৰণোত্ত পৰীক্ষাৰ প্ৰতিবেদন বনজিৎ দাসৰ আঘাতক লৈ বিমোৰত পৰিছে আৰক্ষী অহা নাই কন্যা দিগদীক্ষাৰ মৰণোত্ত পৰীক্ষাৰ প্ৰতিবেদন দিগদীক্ষাৰ মাতৃ দীপ্তি দাসে বহু কথা লুকুৱাৰ সন্দেহ কৰিছে আৰক্ষীয়ে আনন্দ মিশ্ৰৰ পদত্যাগ পত্ৰ গ্ৰহণক লৈ চৰ্চা চলি থকাৰ মাজতে আনন্দ মিশ্ৰৰ ফেচবুক পোষ্ট পদত্যাগ পত্ৰ গ্ৰহণ নকৰাৰ বাতৰি ভুৱা একাংশ সংবাদ মাধ্যমে চলাইছে উৰা বাতৰি আনুষ্ঠানিক অধিসূচনা জাৰি হোৱালৈ অপেক্ষা কৰক বুলি মন্তব্য আনন্দ মিশ্ৰ লখিমপুৰৰ এছপিৰ দায়িত্ব প্ৰদান কৰা হৈছে দেৱাশিষ শৰ্মাক নতুন এছপি নিযুক্তি নিদিয়া পৰ্যন্ত দায়িত্বত থাকিব দেৱাশিষ শৰ্মা আজি আনন্দ মিশ্ৰৰ কাৰ্যকালৰ অন্তিমটো দিন সন্ধিয়া বিদায় ল'ব আনন্দ মিশ্ৰই মৰাণত 13 বছৰীয়া কিশোৰীৰ ধৰ্ষণৰ অপচেষ্টাৰ অভিযোগত গ্ৰেপ্তাৰ বেজপথাৰ গাঁৱৰ এটা সন্তানৰ পিতৃ বিতুপন নাথক কিশোৰীগৰাকীৰ ঘৰত কোনো নথকাৰ সুযোগত এই লজ্জাজনক ঘটনা সংঘটিত কৰিবলৈ চেষ্টা কৰিছিল বিতুপনে Jorhator এখন চিকিৎসালয়ত বৃদ্ধ পিতৃক চিকিৎসালয়তে এৰি অন্তৰ্ধান হল পুত্ৰ পৰিয়াল কুষ্ঠ হৈ উঠা লোকজনৰ পৰিয়ালক বিচাৰি আহাকাৰ কৰিবলগীয়া হৈছে চিকিৎসালয় কৰ্তৃপক্ষ চিকিৎসালয়ৰ যাৱতীয় কাম কাজ কৰিবলৈ গৈ বিপাঙত পৰিল সংশ্লিষ্ট কৰ্তৃপক্ষ কাছাৰৰ ধলাই জামালপুৰত ভয়ংকৰ ঘটনা 20 জনীয়া দুৰ্বৃত্তৰ দলৰ আক্ৰমণত নিহত যুৱকজন বাবু লস্কৰ আনোৱাৰ হোসেন লস্কৰৰ নেতৃত্বত আক্ৰমণৰ ঘটনা সংঘটিত হোৱাৰ অভিযোগ 20 জনীয়া দুৰ্বৃত্তৰ দলে আক্ৰমণ কৰে বাবু আৰু দুই বন্ধুক আহত দুই বন্ধু বৰ্তমানে চিকিৎসাধীন মাঘৰ প্ৰথমটো দিনতে হাইলাকান্দিত অঘটন হাইলাকান্দিৰ কটাখালত দুৰ্ঘটনাগ্ৰস্ত বনভোজকাৰীৰ বাহন বনভোজলৈ যোৱা ট্ৰেভেলাৰ আৰু এল্টো বাহনৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত আহত হৈছে 24 জনকৈ লোক 4 জন লোকক সংকটজনক অৱস্থাত শিলচৰ চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ দেৰগাঁও লাহটি চাৰিআলিত পথ দুৰ্ঘটনা তীব্ৰবেগে বলেৰো বাহনে মহতি আনিলে বাইক দুৰ্ঘটনাত গুৰুতৰভাৱে আহত বাইক আৰোহী আহত লোকজনৰ সংকটজনক অৱস্থাত হাস্পতালত ভৰ্তি गुवाहाटीत भूमाफियार विरोधी अभियान अब्याहत अभियानत पुनर बहिष्ठर पर एटा भूमाफिया ग्रेप्तार भवानन्द पाठक नामर भूमाफियाटक हाउकुसिर भूमि जालियाती सम्पर्कत ग्रेप्तार करा होइसे भवानन्द पाठকক पुनर महानगरी मन्दिरत चोरीर घटना चोरे लुटी निले मन्दिरत दानपात्र लगते मन्दिरत व्यवहार हुआ हा सामग्री परुखजास्थित सूर्योदय नगरर राजुवा शिव मन्दिरत संघटित होइसे एई चोरीकाण्ड एई अञ्चलटते आछे केन्द्रीय कारागारर लगते दुटाकै सेना छावनी परिपुष्ट समाजर दिखे अविरत यात्रा असम सरकारेर आन एक प्रतिश्रुति पूरण बरिपारार तरुण संघ पुथिभराल खेलपथारत अनुष्ठित होइसे रेशन कार्ड वितरण कार्यसूची रेशन कार्ड वितरण मुख्यमंत्री डॉ हिमंत बिश्व शर्मा धेमाजी विधानसभा समष्टिर 13,363 हिताधिकारीक रेशन कार्ड वितरण काछारी मैदानत अनुष्ठित हुआ रेशन कार्ड वितरणी सभात अंशग्रहण करे शिक्षामंत्री डॉ रणोज बेगवे अनुष्ठानत अंशग्रहण करे जिला आयुक्त अंकुर भरालिके धरि केइबागराकी विशिष्ट व्यक्ति परुपथारत मंत्री अजंता नेउगे आनुष्ठानिकभावे वितरण करिले रेशन कार्ड 8,500 हिताधिकारीर माजत रेशन कार्ड वितरण करिले वित्तमंत्री एई 8,500 कार्डर जरियते उपकृत हब 26,857 जन हिताधिकारी मुसलपुरत 8,956 गराकी हिताधिकारीले रेशन कार्ड असम सरकारेर केबिनेट मंत्री उषा गौरव ब्रह्मई वितरण करे रेशन कार्डসমূহ कार्यसूचीत उपस्थित थाके जिला आयुक्त कृष्णा बरुवा बीटीसीर अध्यक्ष कातिराम बरो कार्यवाही सदस्य गणेशराम दासके धरि केइबागराकी विशिष्ट व्यक्ति बोकाखाटत 4,778 जन नतुन हिताधिकारीक रेशन कार्ड वितरण मंत्री अतुल बरार बोकाखाट विधानसभा समष्टिर 20 पंचायतर लगते बोकाखाट पौरसभार 10टा वार्डर हिताधिकारी सामरी बोकाखाट नाट्य मन्दिरत मन्त्री बराई वितरण करिले रेशन कार्ड मेरापानी दयाङ कनिष्ठ महाविद्यालयत विभिन्न पुजिरे लोक निर्माण विभागर द्वारा निर्मित अत्याधुनिक प्रेक्षागृहटु मुकली करे मन्त्री अजंता नेउग आरो विधायक विश्वजित फुकने यार पाछते रेशन कार्ड वितरण कार्यसूचीत अंशग्रहण करे भारत सरकार अभिलाषी खाद्य सुरक्षा आसनित नतुनक 42 लाख हिताधिकारी अंतर्भुक्त करार आनुष्ठानिक प्रक्रिया आरम्भ यार अंश हिसाबे बरपेटा समष्टित आसनिखनक कार्ड प्रदान करा हय बरपेटात ए आसनिर शुभारम्भणि करे मंत्री नंदिता गारुसाई বিজেপি सरकारे राहुल गांधीर यात्राक विफल কৰিবলৈ চেষ্টা কৰিছে ৰাইজ আমাৰ লগত আছে সেয়ে প্ৰশাসনৰ ষড়যন্ত্ৰ মুখ্যমন্ত্ৰীৰ ষড়যন্ত্ৰই আমাক প্ৰতিহত কৰিব নোৱাৰে মাজুলীত এই মন্তব্য কংগ্ৰেছ নেতা প্ৰদ্যুৎ বৰদলৈ भारत जोड़ो न्याय यात्रा सम्पर्कत असम नागरिक समाजर सभापति तथा सांसद अजित कुमार भूंयार संबादमेलत विजेपिर विरुद्धे खूब पूजारे सांसदगराकीये यात्रालै असমৰ लोके पूर्ण समर्थन আগবঢ়োৱা বুলি মন্তব্য सांसदगराकीয়ে आल्फा स्वाधीনৰ अज्ञात शिविरत भोगाली बिहु उद्यापনৰ ভিডিঅ' সংবাদ মাধ্যমত দেখাৰ পাছতে খুৱাঙৰ এজন আলফা কেডাৰৰ পিতৃৰ প্ৰতিক্ৰিয়া কণমানি সন্তানটি আৰু পৰিয়ালৰ মুখলৈ চাই পুত্ৰ ঘৰলৈ আহিবলৈ আহ্বান পৰেশ বৰুৱালৈ অসমৰ ভাল চিন্তা কৰি आलोचना करार आहवान दुर्भगिया पितृजना गोलाघाटत आरक्षीर वाहन दुर्घटनाग्रस्त गोलाघाट आरक्षी थाना भारप्राप्त आरक्षीसह आहत 3 गराकीको जवान गोलाघाटर फरकाटिंग 1 नम्बर तिरवाल गाँवत संघटित হয় এই ঘটনা नाका तालासीत गोलाघाट आरक्षीर পৰা পলায়ন কৰা বাহন কৰায়ত্ব কৰিবলৈ গৈ সংঘটিত হয় এই ঘটনা বিজেপি सरकार विरुद्धे जांगुर खाई उठिसे सदৌ असम आदिवासी छात्र सन्था गाँव और बागिचा अंचल विजेपिर प्रवेश निषिद्ध रंगापुरा विभिन्न स्थानत नो भोट फर विजेपि पोस्टार लगाले संगठनटोए आदिवासीसक केवल भोट बैंक हिसाबे व्यवहार अभियोग চারিদিকে ভোগালী বিহুৰ পাৰ ভঙা উৎসাহ তাৰ মাজতে গহপুৰত সংগঠিত হল এক অমানৱীয় ঘটনা উৰুকাৰ নিশা সমূহীয়াকৈ খানা খোৱাৰ সময়তে দুৰ্বৃত্তই ভাঙি থৈ গল এটা পৰিয়ালৰ PMAY ঘৰ ঘৰ হেৰুৱাই দিগবিদিক হেৰুৱাইছে দুৰ্ভগীয়া পৰিয়ালটোৱে এক ব্যক্তিগত কাৰ্যসূচীৰে তেজপুৰলৈ যায় এৰিয়া প্ৰধান বদৰুদ্দিন আজমল অনুষ্ঠানত ৰাহুল গান্ধীকে ধৰি কংগ্ৰেছ নেতৃত্বক লৈ কেইবাটা মন্তব্য কৰে বদৰুদ্দিন আজমলে ন্যায় যাত্ৰাক লৈ কৰিলে মন্তব্য Rahul Gandhi অসমৰ জোৱাই হোৱাটো বিচাৰে আজমলে ইন্দিৰা গান্ধীৰ নাতি অসমৰ জোৱাই হোৱাত কাৰোবাৰ আপত্তি আছে নেকি বুলি প্ৰশ্ন আজমলৰ অসমত ন্যায় যাত্ৰাৰ জৰিয়তে ৰাহুলৰ অসমৰ জোৱাই হোৱাৰ বাট মুকলি হ'ব বুলি কটাক্ষ আজমলৰ ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক আজমলে আদৰণি জনাৰ কথা উল্লেখ কৰে ৰাহুল গান্ধীৰ আগমনত অসমত যথেষ্ট ভিৰ দেখিবলৈ পোৱা হ'ব কিন্তু পূৰ্বৰ নিৰ্বাচনৰ ফলাফলৰ বেলিকা ইয়াৰ প্ৰভাৱ কি পৰে সেয়াহে লক্ষণীয় হ'ব বুলি মন্তব্য আজমলৰ APCCৰ সভাপতি ভূপেন বৰা সন্দৰ্ভত মন্তব্য কৰিলে বদৰুদ্দিন আজমলে আজমলৰ মতে ডাঙৰ কথা কোৱা ব্যক্তি এদিন নিজে নিখেক হৈ যাব ভূপেন বৰা কটু বাক্যৰে কটাক্ষ আজমলৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা প্ৰসংগত মন্তব্য আজমলৰ মুখ্যমন্ত্ৰী গৰাকীক 100% ফেইলিয়ৰ আখ্যা দিলে আজমলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজনীতিৰ স্বাৰ্থত সাম্প্ৰদায়িক ৰাজনীতি কৰা বুলি গুৰুতৰ অভিযোগ আজমলৰ আজমলে নিজৰ প্ৰসংগত কৰে মন্তব্য সৰসাপুৰী বিদ্যালয়ৰ লিপষ্টিক লগোৱা ছাত্ৰীয়ে কম নম্বৰ পোৱাত উদ্বিগ্নতা প্ৰকাশ কৰিছে আজমলে আৰু সেই মন্তব্য কৰিছিল কিন্তু মিডিয়াই ওলটাকৈ দেখুৱালে বুলি মন্তব্য আজমলৰ ৰাম মন্দিৰ প্ৰসংগটো আজমলে প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া 2% মুছলিম লোকৰ কৰ্মকাণ্ডৰ বাবে সমগ্ৰ মুছলমান লোক বদনামী হোৱাটো নিবিচাৰো সেই আমাৰ ৰাইজে 3-4 দিন ঘৰতে থাকি ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ হকে দোৱা কৰক বুলি মন্তব্য আজমলৰ নিৰ্বাচনক লৈ প্ৰতিক্ৰিয়া বদৰুদ্দিন আজমলৰ দৰিদ্ৰ লোকৰ হিতৰ বাবে আমি কাম কৰিছো আমি ব্ল্যাকমেইলিং ৰাজনৈতিক প্ৰশ্ৰয় দিয়া নাই ইণ্ডিয়াক দিল্লীত সাপোৰ্ট কৰিব AIDF কিন্তু এতিয়াই নহয় নিৰ্বাচনৰ পিছত হেলমেট পুনৰ জনাইছো হেলেমত গ্ৰেপ্তাৰ গাড়ী চোৰ হেলেম থানাৰ সমীপত ভাড়া কৰি নিয়া বাহনখনৰ চালকক পানী আনিবলৈ কৈ গাড়ীলৈ উধাও হয় চোৰটো ঘটনা বিষয়ে অৱগত হৈ হেলেম থানাৰ আৰক্ষীৰ নেতৃত্বত বিহালীৰ নাজবৰত উদ্ধাৰ কৰা হয় গাড়ীখন জেললৈ প্ৰেৰণ প্ৰদ্যুৎ ভূঞা নামৰ চোৰটো তিনিচুকীয়াৰ জ্যেষ্ঠ সাংবাদিক তথা সাংস্কৃতিক কৰ্মী পৰশ চলিহাৰ দেহাৱসান মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল ৬২ বছৰ এই খবৰে শোকৰ ছাঁ পেলাইছে সমগ্ৰ জিলাখনত বিগত কেইবা বছৰ ধৰি তেখেত হৈ আছিল শয্যাশায়ী AIDF-এ সংখ্যালঘু ভোট বিভাজনেৰে কংগ্ৰেছক লোকসভা নিৰ্বাচনত পৰাজিত কৰাৰ ঠিকা লৈছে বিজেপিৰ পৰা এনেদৰে কলিয়াবৰৰ বৰঘুলিৰ এক দীঘলীয়া সভাত অংশগ্ৰহণ কৰি AIDF-ৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ উঠিল ৰূপহীয়াতৰ বিধায়ক নুৰুল হুদা এই সভাতে কংগ্ৰেছ দলত যোগদান কৰে শতাধিক লোকে প্ৰচণ্ড শীতৰ বাবে ব্যাহত দেশৰ ৰাজধানী দিল্লীবাসীৰ জনজীৱন বিগত 5 দিন ধৰি দিল্লীত শীতে অভিলেখ ভংগ কৰিছে আজি নতুন দিল্লীত ন্যূনতম তাপমাত্ৰা 4.4 ডিগ্ৰী সেলসিয়াস ডাঠ কুঁৱলীৰ বাবে ৰেল বিমান চলাচলত বাধাৰ সৃষ্টি দিল্লীৰ NCRত তীব্ৰ ঠাণ্ডা উত্তৰাখণ্ডকে ধৰি বহু ৰাজ্যৰ প্ৰচণ্ড শীতত ব্যাহত হৈছে জনজীৱন কেইবাখনো ৰাজ্যত বৰষুণৰ সম্ভাৱনা বতৰ বিজ্ঞান কেন্দ্ৰত পঞ্জাৱ হাৰিয়ানা উত্তৰ পূব ভাৰত বিহাৰ আদি ৰাজ্যতো বৃদ্ধি পাইছে শীতৰ প্ৰকোপ প্ৰচণ্ড শীতত স্তব্ধ হৈ পৰিছে জনজীৱন দেশৰ ভিন্ন প্ৰান্তত বাঢ়িছে শীতৰ প্ৰকোপ একেই অৱস্থা প্ৰয়াগৰাজত শীতৰ প্ৰকোপৰ পৰা বাচিবলৈ জুইৰ উম ল'লে ৰাইজে মাঘ বিহুৰ আনন্দ উল্লাসৰ মাজতে দুলিয়াজানত অঘটত দুলিয়াজানৰ অইল ইণ্ডিয়া লিমিটেডৰ LPG প্লাণ্টৰ সমীপৰ ৰেল লাইনত উদ্ধাৰ দুটাকৈ মৃতদেহ দুটা ক্ষত বিক্ষত অৱস্থাত উদ্ধাৰ ৰেল আৰক্ষীৰ এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই মৃত লোক দুজনৰ পৰিচয় গোসাইগাঁও নিকটৱৰ্তী দলগাঁৱৰ এগৰাকী মহিলাক স্বামীয়ে নিশংসভাৱে হত্যা কৰাৰ অভিযোগ হত্যা কৰি নদীত পেলাই দিয়া হৈছে মহিলাগৰাকীৰ মৃতদেহ পাৰিবাৰিক কন্দলৰ বাবে পত্নীক হত্যা কৰাৰ সন্দেহ ঘটনাৰ উচিত ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিল 4 সন্তান নলবাৰীৰ বেটকাটাত পথ দুৰ্ঘটনা স্কুটি আৰু অটোৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলত দুৰ্ঘটনা ঘটিত হয় দুৰ্ঘটনাত নিহত প্ৰণৱ দাস নামৰ এজন যুৱক আহত অটো চালকসহ 3জনকৈ লোক আহত 3জনক ভৰ্তি কৰোৱা হৈছে হাস্পতালত তিনিচুকীয়াৰ ধলাত সংঘটিত হৈছে ভয়ংকৰ ঘটনা নাৱৰ মেচিনত ডিঙিৰ গামোচা সোমাই মৃত্যু নাৱৰীয়াৰ নিহত নাৱৰীয়াজনৰ নাম বিজয় দেৱনাথ ঘটনাত ছিন্ন হৈ পৰে লোকজনৰ মুণ্ড ধলাৰ পৰা শদিয়া অভিমুখী নাৱত সংঘটিত হয় এই ঘটনা জামুগুৰিহাটৰ আগ্ৰিপামৰ তেল দ্বীপৰ সন্মুখত পথ দুৰ্ঘটনা এল্টোৱা আৰু ডাম্পাৰৰ মুখামুখি সংঘৰ্ষৰ ফলত 2জন লোক গুৰুতৰভাৱে আহত আহত দুইজনক চিকিৎসালয়ত ভৰ্তি ঘটনাস্থলীত জামুগুৰি আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। দবকাৰ ৩৬ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ষ্টেট ফেডত দুৰ্ঘটনা বাইক আৰোহী খুন্দিয়াই পলায়ন চাৰিচকীয়া বাহনৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বাইক আৰোহীজন সংকটজনক অৱস্থাত দবকাৰ লাইফ কেয়াৰ হাস্পতালত ভৰ্তি। দক্ষিণ শালমাৰা মানকচৰ জিলা পৰিবহণ বিভাগৰ পথ সুৰক্ষা অভিযান বিভিন্ন বাহনত ষ্টিকাৰ লগাই বিভাগটোৱে চলাইছে সজাগতা অভিযান পথ সুৰক্ষা সজাগতা মাহ উপলক্ষে জিলাখনৰ পথ সুৰক্ষা সমিতিৰ সহযোগত জিলা পৰিবহণ বিভাগে চলালে এই অভিযান। 20 জানুৱাৰীত মুকলি হ'ব পাণবজাৰ নৱনিৰ্মিত উদ্যান কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে মুকলি কৰিব উদ্যানখন ৩৬ কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে উদ্যানখন উদ্যানৰ পৰা ব্ৰহ্মপুত্ৰ নৈসৰ্গিক পৰিৱেশ উপভোগ কৰিব পাৰিব ৰাইজে লগতে উদ্যানখনত থাকিব প্ৰাতঃ ভ্ৰমণৰো ব্যৱস্থা। 20 জানুৱাৰীত মুকলি হ'বলগীয়া পাৰ্কৰ কামৰ অগ্ৰগতিৰ বুজ ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শীঘ্ৰেই CGM কোৰ্টৰ পৰা ৰোপৱে লৈ পাৰ্কৰ দ্বিতীয় পৰ্যায়ৰ কাম আৰম্ভ হ'ব। 28 ফেব্ৰুৱাৰীত মুকলি হ'ব ফাঁচী বজাৰৰ পৰা বুটনাথলৈ নিৰ্মাণ হৈ থকা দলংখনৰ এটা অংশ। ৰাহুল গান্ধীৰ ভাৰত জোড়ো ন্যায় যাত্ৰা তৃতীয়টো দিন মণিপুৰত দুদিনীয়া ন্যায় যাত্ৰা সামৰি আজি নাগালেণ্ডৰ মাজেৰে আৰম্ভ হৈছে কংগ্ৰেছৰ ন্যায় যাত্ৰা। মঙলবাৰে অন্ধ্ৰপ্ৰদেশত উপস্থিত হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৰাজ্যখনৰ লেপাক্ষিস্থিত বীৰভদ্ৰ মন্দিৰত পূজা আগবঢ়ালে প্ৰধানমন্ত্ৰী মোদীয়ে তাৰ পাছতে পাল সমুদ্ৰত উপস্থিত হৈ কেইবাটাও উন্নয়নমূলক কাৰ্যসূচীত অংশগ্ৰহণ কৰে মোদীয়ে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ মাজত মাত্ৰ ৬টা দিন আজি আৰম্ভ হৈছে ৰাম প্ৰতিষ্ঠাৰ বিভিন্ন ৰীতি নীতি প্ৰায়চিত্ৰ আৰু কৰ্মমুক্তি পূজনেৰে আৰম্ভ বৈদিক ৰীতি নীতি। আজি প্ৰায়চিত্ৰ আৰু কৰ্মমুক্তি পূজনেৰে আৰম্ভ হৈছে বৈদিক ৰীতি নীতি। ১৭ জানুৱাৰীত অনুষ্ঠিত হ'ব মূৰ্তিৰ পৰিসৰ প্ৰৱেশ অনুষ্ঠান। বৃহস্পতিবাৰ অৰ্থাৎ ১৮ জানুৱাৰী বিয়লি আয়োজন কৰা হৈছে বিশেষ ৰীতি নীতি। বিয়লি প্ৰাণ প্ৰতিষ্ঠাৰ বাবে কৰা হ'ব বহুকেইটা নিয়ম তীৰ্থপূজন জলযাত্ৰা আৰু গন্ধৰ্ব অধিবাস হ'ব ১৮ জানুৱাৰীত। শুকুৰবাৰে ১৯ জানুৱাৰীত পুৱা অনুসন্ধ্যা দিবাস কেশৰ অধিবাস ঘৃতা অধিবাস অনুষ্ঠিত হ'ব। ৬ দিন ধৰি অৰ্থাৎ ১৬ জানুৱাৰীৰ পৰা আৰম্ভ হোৱা এই নিয়ম ২১ জানুৱাৰীলৈ চলিব প্ৰতিদিনেই। ২০ জানুৱাৰীৰ বাবে আয়োজন কৰা হৈছে বিশেষ নিয়ম। ২০ জানুৱাৰী শনিবাৰে হ'ব চক্ৰ অধিবাস ফলাধিবাস আৰু সেই দিনটোতে বিয়লি হ'ব পুষ্পাধিবাস। ২১ জানুৱাৰী দেওবাৰে পুৱাৰ ভাগত মধ্য অধিবাস আৰু বিয়লিলৈ ছায়াধিবাস অনুষ্ঠিত হ'ব। শ্ৰী গণেশ্বৰ শাস্ত্ৰী দ্ৰাবিড়জীয়ে এই অধিবাস অনুষ্ঠানসমূহত তত্বাৱধান কৰিব। ২২ জানুৱাৰীৰ দিনা বিক্ৰম সম্বাদ ২০৮০ অনুসৰি পূৰ্ব শুক্লা কুৰ্ম দ্বাদশী সেইদিনাই অনুষ্ঠিত হ'ব শ্ৰীৰামচন্দ্ৰৰ মূৰ্তিৰ প্ৰাণ প্ৰতিষ্ঠা। বৈদিক নীতি অনুসৰি ২২ জানুৱাৰীৰ দিনা দুপৰীয়া অভিজিত মুহূৰ্তত প্ৰাণ প্ৰতিষ্ঠা হ'ব। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুৰব্বী মোহন ভাগৱত, উত্তৰ প্ৰদেশৰ ৰাজ্যপাল আনন্দীবেন পেটেল, উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাত প্ৰয়োজনীয় সামগ্ৰীসমূহ তামিলনাডুৰ অলংকাৰৰ দোকানত নিৰ্মাণ কৰা হৈছে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে দেশজুৰি দেখিবলৈ পোৱা হৈছে উৎসাহ। বিহাৰৰ বলুকা শিল্পীয়ে অযোধ্যাত নিৰ্মাণ কৰিলে শ্ৰীৰামৰ বলুকা ভাস্কৰ্য। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে অযোধ্যাত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা, ড্ৰোনৰ সহায়ত নিৰীক্ষণ কৰা হৈছে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা দিনটোত সুগন্ধি বিলাবলৈ গুজৰাটৰ পৰা অনা হৈছে ১০৮ ফুটৰ এডাল ধূপ। আগ্ৰাত জনসমাদৃত পেঠা ৰাম মন্দিৰৰ বাবে আগ্ৰাৰ পৰা পঠিওৱা হৈছে পেঠা। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে সোমবাৰে কেইবাগৰাকীও কংগ্ৰেছ নেতাই অযোধ্যা ভ্ৰমণ কৰে। ২২ জানুৱাৰীৰ পবিত্ৰ ক্ষণৰ বাবে অযোধ্যাত চলিছে জোৰদাৰ প্ৰস্তুতি। শুভ দিনটোত কেইবাটাও শুভ কামৰ উদ্বোধনী কৰা হ'ব দেৱভূমিত। উত্তৰ প্ৰদেশত ইছলাম ধৰ্মী লোকসকলৰ মাজতো দেখিবলৈ পোৱা হৈছে ৰাম ভক্ত যিয়ে দাঙি ধৰিছে সম্প্ৰীতিৰ অনন্য নিদৰ্শন। অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ শিশুৰ পৰা বৃদ্ধলৈ সকলো ব্যস্ত। সমান্তৰালভাৱে ঔৰংগাবাদৰ লোকৰ মাজতো দেখিবলৈ পোৱা হৈছে উৎসাহ। ৰাম ভক্তিত বিলীন হৈছে ঔৰংগাবাদৰ একাংশ স্কুলীয়া ছাত্ৰৰ ভিডিঅ' ভাইৰেল হ'ল ছ'চিয়েল মিডিয়াত। উত্তৰ প্ৰদেশৰ হামিপুৰত এজন শ্ৰমিকৰ ১০ বছৰীয়া কণমানি এটাই সাজি উলিয়ালে ৰাম মন্দিৰ। কণমানিটিয়ে সজা হুবহু আকাৰৰ ৰাম মন্দিৰটোৱে আচৰিত কৰি তুলিলে সকলোকে। অযোধ্যালৈ অনা হ'ল প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত ভগৱান ৰামক পিন্ধাবলগীয়া বস্ত্ৰ। ইতিমধ্যেই এই পবিত্ৰ বস্ত্ৰ চমজি লৈছে মন্দিৰৰ মূল পুৰোহিত আচাৰ্য সত্যেন্দ্ৰ দাসে। ২২ জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানলৈ অহা প্ৰায় ১০০খন চাৰ্টাৰ্ড বিমানে অৱতৰণ কৰিব মহৰ্ষি বাল্মীকি বিমান বন্দৰত। ইয়াৰ দ্বাৰা অযোধ্যা বিমান বন্দৰৰ সম্ভাৱনীয়তা পৰীক্ষা হ'ব।